নমস্কাৰ, মই প্ৰণৱ বৰ্মন। আজি আপোনালোকৰ বাবে ভাষা শিক্ষণ প্ৰণালীৰ বা ভাষা শিক্ষণ সম্পৰ্কে বা ভাষা শিক্ষণত ব্যৱহাৰ হোৱা প্ৰণালী বা দৃষ্টিভংগী সম্পৰ্কে কিছু আলোকপাত কৰিবলৈ লৈছোঁ। আজি মই যোগাযোগমূলক দৃষ্টিভংগী সম্পৰ্কে আলোচনা আগবঢ়াম। যোগাযোগমূলক দৃষ্টিভংগী বা কমিউনিকেটিভ এপ্ৰ'চ, আমি পুনৰ জানো দৃষ্টিভংগী কি। দৃষ্টিভংগী হৈছে ভাষা শিক্ষণ আৰু শিকণৰ মূল উদ্দেশ্য সাধন কৰাৰ এটা সুগম পথ, যে আমি যেতিয়া নিজৰ প্ৰথম ভাষাটোৰ উপৰিও যেতিয়া অন্যান্য ভাষা অধ্যয়ন কৰিম বা আয়ত্ত কৰিবলৈ যাম, তাৰ অন্তৰালত একোটা নিজস্ব উদ্দেশ্য থাকে বা তাৰ অন্তৰালত একোটা উদ্দেশ্যই ক্ৰিয়া কৰে, আৰু সেই উদ্দেশ্যৰ কাৰণে আমি নিজৰ মাতৃভাষা বা প্ৰথম ভাষাটোৰ উপৰিও আন বা অন্যান্য দ্বিতীয় ভাষাসমূহ আয়ত্ত কৰিবলৈ চেষ্টা কৰোঁ। আৰু এই দ্বিতীয় ভাষাসমূহ আয়ত্ত কৰাৰ ক্ষেত্ৰত দৃষ্টিভংগীয়ে আমাক ভাষাটো সুন্দৰভাৱে আয়ত্ত কৰাত সহায় কৰে। দ্বিতীয়, ভাষা আৰু ভাষাৰ শিক্ষণ আৰু শিকণৰ প্ৰকৃতি সম্পৰ্কীয় কিছুমান ধাৰণাৰ সমষ্টি, অৰ্থাৎ দৃষ্টিভংগী হৈছে যে ভাষা আৰু ভাষাৰ শিক্ষণ আৰু শিকণৰ প্ৰকৃতি সম্পৰ্কীয় কিছুমান ধাৰণাৰ সমষ্টি। অৰ্থাৎ ভাষাটো আমি কেনেদৰে শিকিম বা কেনেদৰে অন্যান্য শিকাৰুসকলক আমি শিকাম, সেই সম্পৰ্কে কিছুমান ধাৰণাৰ ই হৈছে এটা সমষ্টি, যিয়ে শিকিবলৈ বা শিকাবলৈ যোৱা বিষয়বস্তুৰ বৰ্ণনা দিয়ে। অৰ্থাৎ যিটো আমি শিকিবলৈ যাম, অৰ্থাৎ যি ভাষা সম্পৰ্কে শিকিবলৈ যাম বা যি ভাষাৰ উপাদান সম্পৰ্কে বিভিন্ন উপাদানসমূহ আমি আহৰণ কৰিবলৈ যাম, তাৰ বিষয়বস্তু সম্পৰ্কে দৃষ্টিভংগীয়ে বৰ্ণনা দিয়ে। তৃতীয়তে, দৃষ্টিভংগীয়ে শিক্ষণ প্ৰণালী নিৰ্দিষ্ট কৰে যিয়ে শ্ৰেণীকোঠাত শিকাৰুসকলক ভাষা আহৰণত সহায় কৰে। অৰ্থাৎ আমি জানো যে কোনো এটা ভাষা আয়ত্ত কৰিবলৈ যাওঁতে আমি বিভিন্ন ধৰণৰ প্ৰণালী ব্যৱহাৰ কৰোঁ, যেনে প্ৰত্যক্ষ প্ৰণালী, ব্যাকৰণ অনুবাদ প্ৰণালী বা আন আন প্ৰণালী। এই প্ৰণালীসমূহ নিৰ্দিষ্ট কৰাৰ ক্ষেত্ৰত দৃষ্টিভংগীয়ে আমাক সহায় কৰে। অৰ্থাৎ কোনো এটা ভাষা শিকিবলৈ যোৱাৰ ক্ষেত্ৰত কি ধৰণৰ প্ৰণালীয়ে আমাক ভাষাটো অতি সোনকালে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আয়ত্ত কৰিবলৈ সহায় কৰে, এই ক্ষেত্ৰত দৃষ্টিভংগীয়ে আমাক সহায় কৰে। এতিয়া আহিছোঁ আমি যোগাযোগমূলক দৃষ্টিভংগী সম্পৰ্কীয় কিছু ধাৰণাৰ জানিবলৈ। অৰ্থাৎ যোগাযোগ সম্পৰ্কীয় বা যোগাযোগমূলক দৃষ্টিভংগী কি, ইয়াৰ আৰম্ভণি ক'ত হৈছিল বা কেনেধৰণে এই আৰম্ভণি, এই দৃষ্টিভংগীটোৰ আৰম্ভণি ঘটিছিল, সেই সম্পৰ্কে আমি কিছু কথা জনাটো দৰকাৰ। প্ৰথম, যোগাযোগমূলক দৃষ্টিভংগী সম্পৰ্কীয় ধাৰণাৰ আৰম্ভ হৈছিল বিংশ শতিকাৰ 70ৰ দশকত ব্ৰিটিছসকলে পৰিস্থিতিগত ভাষা শিক্ষণৰ পৰিৱৰ্তে যেতিয়া যোগাযোগমূলক ভাষা শিক্ষাৰ যোগাযোগমূলক দৃষ্টিভংগীক যেতিয়া ভাষা শিক্ষাৰ মূল হিচাপে গ্ৰহণ কৰিছিল, অৰ্থাৎ এই দৃষ্টিভংগীৰ আৰম্ভণি হৈছিল বিংশ শতিকাৰ 70ৰ দশকত আৰু আৰম্ভ কৰিছিল মূলতঃ ব্ৰিটিছসকলে। দ্বিতীয়তে, ভাষাৰ মৌলিক চৰিত্ৰ, ব্যক্তিভেদে বাক্যৰ সৃজনশীলতা আৰু অন্যন্যতাক চলিত ভাষা বিজ্ঞানৰ তত্ত্বসমূহেৰে বিশ্লেষণ কৰাটো অসম্ভৱ। ভাষা বিজ্ঞানী নোৱাম চমস্কিৰ এই ধাৰণাৰ প্ৰভাৱত যোগাযোগমূলক দৃষ্টিভংগী সম্পৰ্কীয় ধাৰণাৰ বিকাশ সাধন হৈছিল। অৰ্থাৎ নোৱাম চমস্কিৰ মতে, ভাষা বিজ্ঞানী নোৱাম চমস্কিৰ মতে, যে ব্যক্তিভেদে বাক্যৰ সৃজনশীলতা আৰু অনন্যতাক চলিত ভাষা বিজ্ঞানৰ তত্ত্বসমূহেৰে বিশ্লেষণ কৰাটো অসম্ভৱ। অৰ্থাৎ সেই সময়ৰ চমস্কিৰ সময়ছোৱাত ব্যক্তিভেদে, অৰ্থাৎ প্ৰতিজন ব্যক্তিৰে একোটা নিজস্ব বাক্যৰ সৃজনশীলতা থাকে বা নিজস্বভাৱে বাক্য সৃজন কৰাৰ বা সৃষ্টি কৰাৰ ক্ষমতা থাকে, আৰু এই প্ৰতিটো বাক্যই নিজস্বভাৱে এক অনন্য, অৰ্থাৎ প্ৰতিটো বাক্যই এটা বাক্যৰ পৰা আনটোৰ পৰা পৃথক, আৰু এই বাক্যসমূহক সেই সময়ৰ চলিত ভাষা বিজ্ঞানৰ নিয়মসমূহেৰে বা তত্ত্বসমূহেৰে বিশ্লেষণ কৰাটো অসম্ভৱ বুলি ভাষা বিজ্ঞানীয়ে নোৱাম চমস্কিয়ে বিশ্বাস কৰিছিল। তৃতীয়তে, ব্ৰিটিছ ব্যৱহাৰিক ভাষা বিজ্ঞানীসকলৰ ধাৰণা অনুসৰি লক্ষ্য ভাষাৰ অন্তৰ্গত বাক্যসমূহৰ নিজস্ব অৰ্থ থাকে। অৰ্থাৎ ব্ৰিটিছ ব্যৱহাৰিক ভাষা বিজ্ঞানীসকলে ধাৰণা কৰিছিল যে লক্ষ্য ভাষাৰ অন্তৰ্গত বাক্যসমূহ, অৰ্থাৎ যিটো আমি ভাষা শিকিবলৈ যাওঁ বা যিটো ভাষা আমি শিকিবলৈ আগ্ৰহী, সেই ভাষাসমূহৰ বাক্যৰ একোটা নিজস্ব অৰ্থ থাকে। অৰ্থাৎ প্ৰতিটো ভাষাৰে, অৰ্থাৎ ভাষাভেদে তাৰ অন্তৰ্গত বাক্যসমূহৰ নিজস্ব অৰ্থ প্ৰকাশ কৰাৰ ক্ষমতা থাকে। এই বাক্যসমূহে বক্তাৰ নিজস্ব উদ্দেশ্য অনুসৰি এই বাক্যসমূহে নিজৰ নিজৰ অৰ্থ প্ৰকাশ কৰিব পাৰে।
ব্ৰিটিছ ভাষা ব্যৱহাৰিক ভাষা বিজ্ঞানীসকলে ভাষা শিক্ষণৰ ক্ষেত্ৰত গাঁথনিক দিশটোৰ পৰিৱৰ্তে যোগাযোগৰ প্ৰয়োজনীয়তা অধিক বুলি ভাবিছিল। ব্ৰিটিছ ভাষা বিজ্ঞানীসকলে বিশেষকৈ ব্যৱহাৰিক ভাষা বিজ্ঞানীসকলে ভাষাৰ গাঁথনিক দিশ, অৰ্থাৎ আমি জানো যে প্ৰতিটো ভাষাৰে একোটা নিৰ্দিষ্ট গঠন থাকে, প্ৰতিটো ভাষাৰে একোটা অনন্য গঠন থাকে, আৰু এই গঠনসমূহ এটা ভাষাৰ পৰা আনটোলৈ পৃথক হয়। আৰু এই ব্ৰিটিছ ব্যৱহাৰিক ভাষা বিজ্ঞানীসকলে বিশ্বাস কৰিছিল যে ভাষা এটা শিকিবলৈ যাওঁতে বা ভাষা এটা আহৰণ কৰিবলৈ যাওঁতে এই গঠনসমূহৰ পৰিৱৰ্তে ভাষাৰ যিটো যোগাযোগ ক্ষমতা, অৰ্থাৎ আমি এটা ভাষাৰ জৰিয়তে যিদৰে অন্যান্য ব্যক্তিৰ লগত বা সমাজৰ লগত বা আমাৰ সম্বন্ধীয় ব্যক্তিসকলৰ লগত নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ, তাৰ ওপৰতহে অধিক গুৰুত্ব, অধিক জোৰ দিছিল বা গুৰুত্ব আৰোপ কৰিছিল। ইয়াৰ পিছতে আছে যে ইউৰোপীয় পৰিষদৰ ভাষাৰ ব্যৱহাৰিক দিশৰ ওপৰত গুৰুত্ব আৰোপ। সেই সময়ৰ ইউৰোপীয় পৰিষদে ভাষাৰ ব্যৱহাৰিক দিশটো, অৰ্থাৎ ভাষা এটাৰ জৰিয়তে কিদৰে ব্যক্তিসকলৰ মাজত বা এখন সমাজৰ মাজত ভাৱৰ আদান প্ৰদান কৰিব পাৰি বা তাৰ জৰিয়তে জ্ঞানৰ সঞ্চালন কৰিব পাৰি, এই দিশটোৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰিছিল আৰু ইয়াৰ ফলস্বৰূপে যোগাযোগমূলক দৃষ্টিভংগীমূলক ধাৰণাটোৰ বিকাশ সাধন হৈছিল। ইয়াৰ পিছতে ভাষা বিজ্ঞানী ডি এ উইলকিনছৰ ধাৰণামূলক পাঠ্যতালিকাৰ বিকাশ। ব্ৰিটিছ ব্যৱহাৰিক ভাষা বিজ্ঞানী ডি এ উইলকিনছৰ ধাৰণামূলক পাঠ্যতালিকাৰ বিকাশ, অৰ্থাৎ তেওঁ চিলেবাছ ডিজাইন কৰিছিল আৰু এই চিলেবাছে বা পাঠ্যতালিকাই যোগাযোগমূলক দৃষ্টিভংগীৰ বিকাশৰ ক্ষেত্ৰত অৰিহণা আগবঢ়াইছিল। ইয়াৰ পিছতে ভাষা বিজ্ঞানী হাইমৰ যোগাযোগমূলক পাৰদৰ্শিতাৰ তত্ত্বয়ো যোগাযোগমূলক দৃষ্টিভংগীৰ বিকাশৰ ক্ষেত্ৰত অৰিহণা আগবঢ়ায় বুলি কোৱা হয়। হাইমৰ যোগাযোগমূলক পাৰদৰ্শিতা হৈছে মূলতে নোম চমস্কিৰ পাৰদৰ্শিতামূলক ধাৰণাৰ এটা যোগসূত্ৰ। যোগাযোগমূলক পাৰদৰ্শিতা, অৰ্থাৎ চমস্কিয়ে কৈছিল যে যি পাৰদৰ্শিতা আমি, যি ভাষিক পাৰদৰ্শিতা আমি পাওঁ বা যি আমি আয়ত্ত কৰোঁ, সেই ভাষিক পাৰদৰ্শিতা মূলতে আমাৰ পূৰ্বপুৰুষসকলৰ পৰা আয়ত্ত কৰা, ই আমি জন্মতে আয়ত্ত কৰা নহয়। অৰ্থাৎ এজন শিশু বা এটা শিশুৱে তেওঁৰ জন্মৰ পিছতে তেওঁৰ ভাষা কোৱাৰ যি শক্তি, সেই শক্তিসমূহ তেওঁৰ জন্মগতভাৱে নহয়, তেওঁৰ পূৰ্বপুৰুষসকলৰ পৰাহে আয়ত্ত কৰিব পাৰে। আৰু ভাষা বিজ্ঞানী হাইমে নোম চমস্কিৰ এই ধাৰণাৰ লগত যোগসূত্ৰ ৰাখি যোগাযোগমূলক পাৰদৰ্শিতাৰ যি ধাৰণাৰ সৃষ্টি কৰিছিল তাৰ জৰিয়তে যোগাযোগমূলক দৃষ্টিভংগীৰ বিকাশ সাধন হয়। এতিয়া আহিছোঁ আমি যোগাযোগমূলক দৃষ্টিভংগীৰ বৈশিষ্ট্য সম্পৰ্কে। এই দৃষ্টিভংগীৰ কি কি বৈশিষ্ট্য আমি পাওঁ বা তাৰ চৰিত্ৰ কেনেধৰণৰ, আমি সেই বিষয়ে কিছু আলোচনা কৰোঁ। প্ৰথম বৈশিষ্ট্য হৈছে যে লক্ষ্য ভাষাৰ মাধ্যমেৰে যোগাযোগ কৰিবলৈ লক্ষ্য ভাষাৰ শিক্ষা গ্ৰহণ। এই যোগাযোগমূলক দৃষ্টিভংগীৰ প্ৰথম বৈশিষ্ট্য হৈছে যে আমি যেতিয়া ভাষা এটা শিকিবলৈ যাওঁ, ইয়াৰ মূলতে হৈছে যে এই ভাষাটোৰ জৰিয়তে বা আমাৰ লক্ষ্য ভাষাৰ জৰিয়তে আমি অন্যান্য ব্যক্তিসকলৰ লগত বা সমাজৰ লগত যোগাযোগ সাধন কৰা। শিক্ষকসকলে প্ৰাথমিক স্তৰৰ পৰা শিকাৰুসকলক লক্ষ্য ভাষাৰ মাধ্যমেৰে যোগাযোগ কৰিবলৈ অনুপ্ৰেৰণা যোগায়। এই দৃষ্টিভংগীৰ জৰিয়তে ভাষা শিকিবলৈ যাওঁতে শিক্ষকসকলে শ্ৰেণীকোঠাত লক্ষ্য ভাষাৰ যোগেদিয়ে যোগাযোগ কৰিবলৈ অনুপ্ৰেৰণা যোগায়। ভাষাৰ গঠনৰ পৰিৱৰ্তে এই দৃষ্টিভংগীয়ে যোগাযোগ প্ৰক্ৰিয়াৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰে। এই দৃষ্টিভংগীত ভাষাৰ গঠন, ইতিমধ্যে আমি আলোচনা কৰিছোঁ যে প্ৰতিটো ভাষাৰে একোটা নিৰ্দিষ্ট গঠন থাকে আৰু এই গঠনসমূহে একোটা ভাষা সৃষ্টি কৰে। আৰু যোগাযোগমূলক দৃষ্টিভংগীত এই গঠনসমূহৰ পৰিৱৰ্তে যোগাযোগ, অৰ্থাৎ আমি কিদৰে ইজনে সিজনৰ লগত যোগাযোগ সাধন কৰিব পাৰোঁ বা যোগাযোগৰ জৰিয়তে নিজৰ মনোভাৱ বা জ্ঞানৰ প্ৰচাৰ কৰিব পাৰোঁ, তাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হয়। লক্ষ্য ভাষাৰ যোগাযোগ প্ৰক্ৰিয়াৰ জটিলতাৰ যোগেদি লক্ষ্য ভাষাৰ ভাষিক উপাদানসমূহ আহৰণৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। আমি জানো যে যোগাযোগ প্ৰক্ৰিয়া এটা আটাইতকৈ জটিল প্ৰক্ৰিয়া। ভাষা এটা আহৰণ কৰিবলৈ যাওঁতে ভাষাৰ যি শ্ৰৱণ, পঠন আৰু লিখনৰ পৰিৱৰ্তে আমাৰ যি কথন, এই কথন প্ৰক্ৰিয়াটো অতিশয় জটিল প্ৰক্ৰিয়া। এই জটিল প্ৰক্ৰিয়াটোৰ যোগেদি বা ভাষা কওঁতে বা কথন প্ৰক্ৰিয়াৰ এই জটিলতাৰ মাজেদি শিকাৰুসকলে এই ভাষাৰ অন্তৰ্গত বিভিন্ন উপাদানসমূহ আহৰণ কৰাৰ ক্ষেত্ৰত এই দৃষ্টিভংগীয়ে অধিক গুৰুত্ব আৰোপ কৰে। অৰ্থাৎ
যিসকল শিকাৰুৱে কোনো এটা লক্ষ্য ভাষা শিকিবলৈ আহে বা কোনো এটা ভাষা আয়ত্ত কৰিবলৈ আগবাঢ়ে, সেই ভাষাটো তেওঁ যোগাযোগৰ যোগেদি বা ইজনে সিজনৰ লগত কথোপকথনৰ যোগেদি আয়ত্ত কৰাৰ ক্ষেত্ৰত অনুপ্ৰেৰণা আগবঢ়ায়। চতুৰ্থতে, বিষয় অনুসৰি লক্ষ্য ভাষাৰ গ্ৰহণযোগ্য ৰূপৰ সলসলীয়া ব্যৱহাৰৰ ওপৰত গুৰুত্ব দিয়ে। অৰ্থাৎ বিষয় অনুসৰি, আমি জানো যে আমাৰ দৈনন্দিন জীৱনত আমি বিভিন্ন পৰিস্থিতিত বিভিন্ন ধৰণে আমাৰ ভাষাটো ব্যৱহাৰ কৰোঁ বা কৰিব পাৰোঁ, আৰু এই বিভিন্ন পৰিস্থিতি অনুসৰি আমাৰ ভাষা ব্যৱহাৰৰ দৃষ্টিভংগীও বেলেগ বেলেগ ধৰণে হয়। অৰ্থাৎ বিষয় অনুসৰি, ধৰা হওক যে আমি এখন দোকানলৈ গৈছোঁ, কিছু বজাৰ কৰিবলৈ গৈছোঁ, তাৰ ভাষা কোৱাৰ ধৰণ আৰু আমাৰ শৈক্ষিক অনুষ্ঠানৰ ক্ষেত্ৰত আমি যি ভাষা ব্যৱহাৰ কৰোঁ, এই দুই পৰিস্থিতিৰ ভাষাৰ ব্যৱহাৰৰ মাজত কিছু পাৰ্থক্য আহি পৰে, আৰু এই পৰিস্থিতিভেদে ভাষা ব্যৱহাৰৰ ক্ষেত্ৰত যোগাযোগমূলক দৃষ্টিভংগীয়ে অধিক গুৰুত্ব আৰোপ কৰে। অৰ্থাৎ পৰিৱেশভেদে শিকাৰু এজনে যাতে ভাষাটো অধিক সলসলীয়াকৈ ব্যৱহাৰ কৰিব পাৰে বা তাৰ যোগেদি নিজৰ মনোভাৱ ব্যক্ত কৰিব পাৰে, তাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। আন এটা বৈশিষ্ট্য হৈছে যে ভাষা হৈছে অৰ্থ প্ৰকাশ কৰা এটা প্ৰণালী। যোগাযোগমূলক দৃষ্টিভংগীৰে ভাষা সম্পৰ্কে এটা ধাৰণা কৰা হয় যে ভাষা হৈছে অৰ্থ প্ৰকাশ কৰা, অৰ্থাৎ ভাষাৰ জৰিয়তে আমি অৰ্থ প্ৰকাশ কৰোঁ, ভাষাৰ জৰিয়তে আমি নিজৰ মনৰ ভাৱ ব্যক্ত কৰোঁ, নিজৰ মনৰ ভিতৰত থকা বা নিজে বুজাব বিচৰা কথাবিলাক আমি প্ৰকাশ কৰিব পাৰোঁ। ভাষাৰ মৌলিক কাৰ্যকাৰিতা হৈছে ভাৱ বিনিময় আৰু যোগাযোগ সাধন। ইয়াৰ মূল উদ্দেশ্য হৈছে যে ভাৱ বিনিময়, আমি তাৰ জৰিয়তে ভাৱ বিনিময় কৰিব পাৰোঁ আৰু ইজনে সিজনৰ লগত যোগাযোগ সাধন কৰিব পাৰোঁ। আন এটা বৈশিষ্ট্য হৈছে যে ভাষাৰ গঠনে ভাষাৰ কাৰ্যকাৰিতা আৰু যোগাযোগৰ ব্যৱহাৰ সম্পৰ্কীয় দিশসমূহ প্ৰতিফলিত কৰে। এই যোগাযোগমূলক দৃষ্টিভংগীৰ আন এটা বৈশিষ্ট্য হৈছে যে ভাষাৰ গঠনে মূলতঃ ইয়াৰ অন্তৰ্গত বিভিন্ন বাক্যই হওক বা তাৰ অন্যান্য উপাদানেই হওক, সেই উপাদানসমূহে কাৰ্যকাৰিতা, আমি কাৰ্যক্ষেত্ৰত আমি তাৰ ব্যৱহাৰযোগ্যতা আৰু যোগাযোগৰ ব্যৱহাৰ সম্পৰ্কে আমি তাক কেনেদৰে যোগাযোগ কৰিব পাৰোঁ, আমি যোগাযোগৰ ক্ষেত্ৰত পৰিস্থিতিভেদে আমি কেনেধৰণে তাক ব্যৱহাৰ কৰিব পাৰোঁ, এই বিভিন্ন দিশসমূহ প্ৰতিফলিত কৰে। ব্যাকৰণিক উপাদানসমূহ প্ৰাথমিক উপাদান নহয়, বৰঞ্চ গঠনভংগী অনুসৰি কাৰ্যকাৰিতামূলক আৰু যোগাযোগমূলক উপাদানসমূহে ভাষাৰ প্ৰাথমিক একক। এই যোগাযোগমূলক দৃষ্টিভংগীৰে ব্যাকৰণিক উপাদানসমূহক ভাষাৰ প্ৰাথমিক একক বুলি গণ্য কৰা নহয়, ইয়াৰ পৰিৱৰ্তে যোগাযোগমূলক উপাদানসমূহে ভাষাৰ প্ৰাথমিক একক বুলি গণ্য কৰা হয়। ইয়াৰ পিছতে আহিছোঁ আমি যোগাযোগমূলক দৃষ্টিভংগীত শিকনৰ বৈশিষ্ট্য, অৰ্থাৎ আমি ভাষা এটা কিদৰে শিকিব পাৰোঁ আৰু শিকাৰ ক্ষেত্ৰত কেনেধৰণৰ বৈশিষ্ট্য যোগাযোগমূলক দৃষ্টিভংগীত গুৰুত্ব প্ৰদান কৰা হয় সেই সম্পৰ্কে জানিবলৈ, শিকনৰ বিভিন্ন কাৰ্যসমূহ অৰ্থপূৰ্ণ আৰু বিশ্বাসযোগ্যভাৱে কেনেকৈ ভাষা ব্যৱহাৰ কৰিব পাৰি তাৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্বাচন কৰা হয়। অৰ্থাৎ যেতিয়া আমি ভাষা এটা শিকিবলৈ যাওঁ, ভাষা শিক্ষা গ্ৰহণ কৰা সেই অনুষ্ঠানটোৰ বিভিন্ন তাৰ পাঠ্যপুথিৰ অন্তৰ্গত বিভিন্ন কাৰ্যসমূহ অৰ্থপূৰ্ণ, অৰ্থাৎ এটা নিৰ্দিষ্ট অৰ্থ থকা আৰু বিশ্বাসযোগ্যভাৱে কেনেকৈ ভাষা ব্যৱহাৰ কৰিব পাৰি তাৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্বাচন কৰা হয়। অৰ্থাৎ পাঠ্যপুথিসমূহ বা পাঠ্যপুথিৰ অন্তৰ্গত বিভিন্ন পাঠসমূহ ৰচনা কৰোঁতে বা তৈয়াৰ কৰোঁতে ভাষাটো কেনেকৈ অৰ্থপূৰ্ণভাৱে আৰু আনজনে বুজি পাওঁতে বিশ্বাসযোগ্যভাৱে কেনেদৰে বুজি পাব পাৰে তাৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্বাচন কৰাৰ চেষ্টা কৰা হয়। দ্বিতীয় বৈশিষ্ট্যটো হৈছে যে ভাষা বিজ্ঞানী ক্ৰাচেনৰ ধাৰণা অনুসৰি সচেতনভাৱে ভাষা শিকাতকৈ অসচেতনভাৱে ভাষা আহৰণৰ ওপৰত গুৰুত্ব আৰোপ। অৰ্থাৎ ক্ৰাচেনে ভাষা আহৰণৰ ক্ষেত্ৰত শিশুসকলে যিধৰণে অসচেতনভাৱে ভাষা এটা আয়ত্ত কৰে, অৰ্থাৎ যেতিয়া শিশু এটা জন্ম লাভ কৰে আৰু তাৰ কিছু বছৰৰ পিছত তাৰ প্ৰথম ভাষাটো আয়ত্ত কৰে, অৰ্থাৎ তাৰ অন্তৰালত শিশুজনৰ বা শিশুটোৰ অসচেতন মনোভাৱ জড়িত হৈ থাকে, অৰ্থাৎ শিশুজনে বা শিশুটোৱে সচেতনভাৱে ভাষা এটা আয়ত্ত নকৰে। অৰ্থাৎ যেতিয়া শিশুটো বাঢ়ি আহে, তাৰ বয়সৰ লগে লগে শিশুটি তাৰ পাৰিপাৰ্শ্বিক পৰিস্থিতিৰ পৰা বা নিজৰ পৰিয়ালৰ বিভিন্ন সদস্যৰ পৰা ভাষাটো আহৰণ কৰে। তৃতীয় বৈশিষ্ট্য হৈছে যে ভাষা বিজ্ঞানী জনছন আৰু লিটিলউডৰ শিক্ষণৰ কৌশল অধ্যয়ন তত্ত্ব।
এই তত্ত্ব অনুসৰি যোগাযোগমূলক ভাষা জ্ঞান আহৰণ কৰা মানে হৈছে ভাষা কৌশল অৰ্থাৎ শ্ৰৱণ কথন পঠন আৰু লিখনৰ আহৰণ ভাষা বিজ্ঞানী জনছন আৰু লিটিল উদে ভাবিছিল যে যোগাযোগমূলক ভাষা জ্ঞান আহৰণ কৰা মানে হৈছে ভাষা কৌশল অৰ্থাৎ আমি তাৰ যোগেদি আমি শ্ৰৱণ বা শুনিব পাৰোঁ ভাষাটো ক'ব পাৰোঁ লিখিব পাৰোঁ আৰু পঢ়িব পাৰোঁ অৰ্থাৎ যোগাযোগমূলক ভাষা জ্ঞান আয়ত্ত কৰা মানে হৈছে ভাষা এটাৰ সম্পূৰ্ণ জ্ঞান আয়ত্ত কৰা এতিয়া আহিছোঁ আমি যোগাযোগমূলক দৃষ্টিভংগীত পাঠ্যতালিকাৰ ৰূপাংকন অৰ্থাৎ যোগাযোগমূলক দৃষ্টিভংগীৰে শ্ৰেণীকোঠা এটাত কি ধৰণে তাৰ পাঠ্যপুথি ৰচনা কৰা হয় বা তৈয়াৰ কৰা হয় সেই সম্পৰ্কে কিছু জ্ঞান আহৰণ কৰিবলৈ প্ৰথম ৰূপাংকন পদ্ধতি হৈছে ভাৱ বিনিময় যে দৈনন্দিন ভাষিক পৰিস্থিতিত ভাষিক ক্ৰিয়াশীলতাৰ বিভিন্ন উপাদানসমূহৰ ওপৰত ভিত্তি কৰি পাঠ্যতালিকা প্ৰস্তুত কৰিবলৈ চেষ্টা কৰা হয় এই দৃষ্টিভংগীৰে দৈনন্দিন ভাষিক পৰিস্থিতিত অৰ্থাৎ আমি দৈনন্দিন জীৱনত যিমানবিলাক ভাষিক পৰিস্থিতি পাওঁ বা যিবিলাক পৰিস্থিতিত আমি নিজৰ ভাষাটোৰ যোগেদি বা নিজৰ লক্ষ্য ভাষাটোৰ যোগেদি নিজৰ মনোভাৱ প্ৰকাশ কৰিব পাৰোঁ সেই পৰিস্থিতি অনুসৰি আমি পাঠ্যতালিকা ৰচনা কৰিবলৈ বা তৈয়াৰ কৰিবলৈ যোগাযোগমূলক দৃষ্টিভংগীৰে চেষ্টা কৰা হয় ইয়াতে উদাহৰণস্বৰূপে আমি ইয়াতে দুটা পৰিস্থিতিৰ কথা উল্লেখ কৰিছোঁ যে দৈনন্দিন পৰিস্থিতিত আমি বিভিন্ন ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হওঁ যেনে ধৰক এটা আমি উদাহৰণ ল'ব পাৰোঁ যে বোলছবি গৃহ যদি আমি চিনেমা চাবলৈ যাওঁ আমি চিনেমা চাবলৈ যাওঁতে চিনেমা গৃহৰ বা বোলছবি গৃহৰ পৰিস্থিতিত আমি বেলেগ ধৰণে ভাষা ব্যৱহাৰ কৰিব পাৰোঁ আৰু তাৰ ক্ৰিয়াশীলতা এটা ক্ৰিয়াশীল উপাদান আমি ল'ব পাৰোঁ যে টিকট ক্ৰয় অৰ্থাৎ চিনেমা এখন চাবলৈ বা বোলছবি এখন চাবলৈ যাওঁতে আমি প্ৰথমতে টিকট ক্ৰয় কৰিব লাগিব আৰু টিকট ক্ৰয় কৰোঁতে আমি কি ধৰণৰ ভাষা ব্যৱহাৰ কৰিব পাৰোঁ যেনে আমি ক'ব পাৰোঁ প্ৰথম শ্ৰেণীৰ এটা টিকট দিয়কচোন যিজন ব্যক্তিয়ে টিকট বিক্ৰী কৰি আছে আমি তেখেতক অনুৰোধ কৰিব পাৰোঁ যে প্ৰথম শ্ৰেণীৰ এটা টিকট দিয়কচোন বা আমি ক'ব পাৰোঁ যে টিকট এটা দিবাচোন বা আমি ক'ব পাৰোঁ মোক এটা টিকট লাগে অৰ্থাৎ ভাষা কোৱা পৰিস্থিতি অৰ্থাৎ বোলছবি গৃহৰ সেই পৰিস্থিতিত আৰু টিকট ক্ৰয় কৰাৰ পৰিস্থিতিত আমি তিনি ধৰণে ভাষাৰ ব্যৱহাৰ কৰিব পাৰোঁ আন এটা যদি আমি পৰিস্থিতি লওঁ যে বিদ্যালয় এখন যদি যাওঁ আমি বিদ্যালয়ৰ ক্ষেত্ৰত যদি আমি যাওঁ আৰু যদি বিদ্যালয়ত শিক্ষক এজনে তেওঁৰ ছাত্ৰসকলক উপদেশ দিয়ে সেই পৰিস্থিতিত আমি শিক্ষকজনে কিদৰে ভাষাৰ ব্যৱহাৰ কৰিব তাৰ আমি উদাহৰণ ল'ব পাৰোঁ যেনে শিক্ষকজনে ক'ব পাৰে যে ভালদৰে পঢ়িবা বা ৰাতিপুৱা সোনকালে উঠিব লাগে এই দুই পৰিস্থিতিত অৰ্থাৎ দৈনন্দিন পৰিস্থিতিত বোলছবি গৃহ আৰু বিদ্যালয়ত আমি দেখিছোঁ যে একেটা ভাষাকে আমি অসমীয়া ভাষা ব্যৱহাৰ কৰিছোঁ আৰু একেটা ভাষাৰে আমি বেলেগ বেলেগ ধৰণে তাৰ বাক্যসমূহৰ প্ৰয়োগ কৰিছোঁ দ্বিতীয় ৰূপাংকন পদ্ধতি হৈছে কাৰ্য অৰ্থপূৰ্ণ কাৰ্যৰ জৰিয়তে লক্ষ্য ভাষাটো ব্যৱহাৰৰ চেষ্টা কৰা হয় এই দৃষ্টিভংগীৰে অৰ্থাৎ ধৰক আমি কোনো এটা অসমীয়া ভাষা শিকিবলৈ গৈছোঁ আৰু অসমীয়া ভাষাত আমি গছ এডালৰ বিষয়ে জানিবলৈ বিচাৰিছোঁ শিক্ষকগৰাকীয়ে শ্ৰেণীকোঠাত এডাল গছৰ ছবি আঁৰি দিব পাৰে বা গছডাল বুজাবলৈ বা বাহিৰত থকা এডাল গছলৈ আঙুলিয়াই দেখুৱাব পাৰে এই ধৰণত আমি যাওঁতে শিকিবলৈ যাওঁতে বা গছৰ বিষয়ে জ্ঞান আহৰণ কৰিবলৈ যাওঁতে শিকাৰুসকলে প্ৰথমতে গছ কি সেই সম্পৰ্কে বুজিবলৈ যত্ন কৰিব গছ কি তাৰ পৰৱৰ্তী স্তৰত গছ সম্পৰ্কে কি ধৰণৰ অৰ্থাৎ গছ জীৱ নে অন্যান্য কিবা বস্তু নে তাৰ সম্পৰ্কে সন্দেহ আঁতৰাবলৈ প্ৰশ্নৰ উপস্থাপন কৰিব অৰ্থাৎ শিকাৰজনে গছ কি গছ কেনেদৰে গছৰ বৈশিষ্ট্য কি সেই সম্পৰ্কে শিক্ষকগৰাকীক বিভিন্ন প্ৰশ্ন কৰিব তৃতীয় স্তৰত অধিক তথ্য লাভৰ বাবে প্ৰশ্ন আৰু অধিক তথ্য অৰ্থাৎ গছে কি কৰে গছৰ বৈশিষ্ট্য কেনেকুৱা গছক কেনেদৰে ব্যৱহাৰ কৰিব পাৰে আমাৰ দৈনন্দিন জীৱনত বা গছৰ পৰা আমি কি কি লাভালাভ পাব পাৰোঁ এই সম্পৰ্কে শিকাৰুজনে প্ৰশ্নৰ উপস্থাপন কৰিব তাৰ পৰৱৰ্তী স্তৰত সেই সম্পৰ্কে অৰ্থাৎ শিক্ষকজনে যেতিয়া গছৰ সম্পৰ্কে ছাত্ৰগৰাকীক বা শিকাৰুগৰাকীক বুজাবলৈ যাব আৰু শিকাৰুগৰাকী বিভিন্ন প্ৰশ্নৰ উপস্থাপন কৰিব সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ শিকাৰুজনে টোকা বা নোট কৰি ৰাখিব আৰু তাৰ পৰৱৰ্তী স্তৰত
এই নোটসমূহ বা নোটত থকা টোকাসমূহ উপস্থাপনৰ কাৰণে এখন তালিকা প্ৰস্তুত কৰিব শিকাৰুগৰাকীয়ে বা ভাষাৰ শিকিবলৈ যোৱা ব্যক্তিগৰাকীয়ে। তাৰ পৰৱৰ্তী স্তৰত সেই শিকাৰুগৰাকীয়ে তেওঁ লিখি ৰখা টোকাসমূহ উপস্থাপন কৰিবলৈ চেষ্টা কৰিব আৰু তেওঁ উপস্থাপন কৰিব মৌখিকভাৱে, অৰ্থাৎ এনেদৰে তেওঁ কি কৰিব যে গছৰ বিষয়ে, গছৰ বিভিন্ন বৈশিষ্ট্যৰ বিষয়ে মৌখিকভাৱে বা মুখেৰে বৰ্ণনা কৰিবলৈ পাৰিব বা বৰ্ণনা কৰিবলৈ সক্ষম হ'ব। তৃতীয় স্তৰত শিকাৰুসকলে শিকাৰুসকলৰ ইচ্ছা আৰু প্ৰয়োজনীয়তাক অগ্ৰাধিকাৰ দিয়া হয়। অৰ্থাৎ এই দৃষ্টিভংগীৰে শিকাৰীসকলে ভাষা এটা শিকিবলৈ যাওঁতে কি কি বিষয়ত তেওঁ ইচ্ছা প্ৰকাশ কৰে বা শিকিবলৈ আগ্ৰহ প্ৰকাশ কৰে, সেই আগ্ৰহসমূহৰ ওপৰত বা ইচ্ছাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয়। অৰ্থাৎ এই দৃষ্টিভংগীৰে ভাষা শিকিবলৈ যাওঁতে শিকাৰুসকলৰ মনোভাৱৰ ওপৰত বা ইচ্ছাৰ ওপৰত অধিক গুৰুত্ব দিয়া হয়, শিক্ষকসকলৰ গুৰুত্বৰ ওপৰত বা ইচ্ছাৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা নহয়। এতিয়া আহিছোঁ আমি যোগাযোগমূলক দৃষ্টিভংগীত শিক্ষকৰ কি ভূমিকা। অৰ্থাৎ এটা শ্ৰেণীকোঠাত যেতিয়া ব্যক্তি এজনে বা শিকাৰু এজনে এটা লক্ষ্য ভাষা শিকিবলৈ আহে বা আহৰণ কৰিবলৈ আহে, সেই শ্ৰেণীকোঠাৰ পৰিৱেশত শিকাৰুজনৰ কি কি ভূমিকা থাকিব পাৰে। যে প্ৰথম ভূমিকা হ'ব পাৰে যে শ্ৰেণীকোঠাত প্ৰত্যেকজন শিকাৰুৰ মাজত সুচল যোগাযোগৰ ব্যৱস্থা কৰিব লাগে। যে শ্ৰেণীকোঠাত যেতিয়া এটা লক্ষ্য ভাষা শিকাবলৈ শিক্ষকে চেষ্টা কৰে বা আগবাঢ়ে, তেতিয়া শিক্ষকগৰাকীয়ে সেই শ্ৰেণীকোঠাটোৰ বিভিন্নজন শিকাৰুৰ মাজত যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিব লাগে বা বিভিন্ন ধৰণৰ ব্যৱস্থা কৰিব লাগে। দ্বিতীয় ভূমিকা হৈছে যে স্বাধীন অংশগ্ৰহণকাৰীৰ ভূমিকা পালন কৰিব লাগে। অৰ্থাৎ শিক্ষকজনেও নিজকে সেই শ্ৰেণীকোঠাটোত এজন শিকাৰুৰ নিচিনা বা ছাত্ৰৰ নিচিনাই নিজকে ভাবি ল'ব লাগে। অৰ্থাৎ শিক্ষকজনেও সেই শ্ৰেণীকোঠাটোৰ এটা সেই ছাত্ৰসকলৰ দৰে বা শিকাৰুসকলৰ দৰে এটা অংশ বুলি নিজকে ভাবিব লাগে। আৰু ছাত্ৰসকলৰ লগত যেতিয়া ছাত্ৰসকলে ইজনে সিজনৰ লগত যোগাযোগ স্থাপন কৰে, শিক্ষকগৰাকীয়েও তেওঁলোকৰ লগত তাল মিল ৰাখি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিব লাগে। তৃতীয় ভূমিকা হৈছে যে শিকাৰুৰ প্ৰয়োজনীয়তাৰ বিশ্লেষকৰ ভূমিকা পালন কৰিব লাগে। অৰ্থাৎ শিকাৰুসকলে ভাষাটো শিকিবলৈ যাওঁতে শ্ৰেণীকোঠাটোত কি কি ধৰণৰ ইচ্ছা বা তেওঁ কি কি উপাদানৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰে, সেই উপাদানসমূহ বা শিকাৰুসকলৰ ইচ্ছাৰ ওপৰত ইচ্ছাসমূহ শিক্ষকজনে নিজেই নিজৰ মাজতে বিশ্লেষণ কৰিব লাগে আৰু সেই বিশ্লেষণ কৰি তাৰ সহায় হোৱাকৈ শিকাৰুসকলক বিভিন্ন ব্যৱস্থাৰ যোগেদি শিকাবলৈ ভাষাটো শিকাবলৈ চেষ্টা কৰিব লাগে। চতুৰ্থ ভূমিকা হৈছে যে শ্ৰেণীকোঠাত শিকাৰুসকলৰ পৰামৰ্শদাতাৰ ভূমিকা পালন কৰিব লাগে। শিক্ষকজনে শ্ৰেণীকোঠাটোত এজন এডভাইচাৰ বা পৰামৰ্শদাতাৰ ভূমিকাও শিক্ষকগৰাকীয়ে ল'ব লাগে। আন এটা গুৰুত্বপূৰ্ণ ভূমিকা হৈছে যে দলীয়ভাৱে কৰা বিভিন্ন কাৰ্যৰ প্ৰবন্ধকৰ ভূমিকা পালন কৰিব লাগে। অৰ্থাৎ শ্ৰেণীকোঠা এটাত এটা নিৰ্দিষ্ট ভাষা শিকিবলৈ যাওঁতে তাৰ অন্তৰ্গত যি বিভিন্ন কাৰ্য বা কাৰ্যাৱলী, সেই সম্পৰ্কে সেই কাৰ্যসমূহ প্ৰবন্ধন কৰাৰ কাৰণে শিক্ষকগৰাকীয়ে গুৰুত্বপূৰ্ণ দায়িত্ব বহন কৰিব লাগে। এতিয়া আহিছোঁ আমি যোগাযোগমূলক দৃষ্টিভংগীত ছাত্ৰৰ ভূমিকা। অৰ্থাৎ শ্ৰেণীকোঠা এটাত আমি লক্ষ্য ভাষা এটা শিকিবলৈ যাওঁতে বা ভাষা এটাৰ বিভিন্ন উপাদানসমূহ আহৰণ কৰিবলৈ যাওঁতে বা ভাষাটোৰ যোগেদি যোগাযোগ স্থাপন কৰিবলৈ যি অৰ্হতাৰ প্ৰয়োজন, সেইসমূহ আহৰণ কৰিবলৈ যাওঁতে ছাত্ৰসকলৰ কি ভূমিকা থাকে সেই সম্পৰ্কে আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। প্ৰথম ভূমিকা হৈছে যে শিক্ষণ প্ৰক্ৰিয়া, শিক্ষণৰ লক্ষ্য আৰু শিকাৰুৰ মাজত নিজৰ মধ্যস্থতা স্থাপন কৰা। অৰ্থাৎ শ্ৰেণীকোঠাটোত শিক্ষণ প্ৰক্ৰিয়া, শিক্ষক এগৰাকীয়ে ভাষাটো শিকাওঁতে বা তাৰ লগত জড়িত বিভিন্ন দিশসমূহ, গোটেই প্ৰক্ৰিয়াটো আৰু শিক্ষণৰ লক্ষ্য, অৰ্থাৎ শিকাৰুগৰাকীয়ে কি কাৰণে বা কি উদ্দেশ্যলৈ সেই ভাষাটো আহৰণ কৰিবলৈ আহিছে, সেই লক্ষ্য আৰু শিকাৰুৰ মাজত নিজৰ মধ্যস্থতা স্থাপন কৰিব লাগে। অৰ্থাৎ শিকাৰুজনে কিয় সেই ভাষাটো আহৰণ কৰিবলৈ আগবাঢ়িছে আৰু সেই ভাষাটো আহৰণ কৰিবলৈ যাওঁতে শ্ৰেণীকোঠাটোত শিক্ষকগৰাকীয়ে কি বিভিন্ন কাৰ্যব্যৱস্থাৰ ব্যৱস্থা কৰিছে বা পদ্ধতিৰ ব্যৱস্থা কৰিছে, সেই আটাইবোৰ
ব্যবস্থাৰ মাজত শিকাৰুগৰাকীয়ে নিজৰ মধ্যস্থতা স্থাপন কৰিবলৈ চেষ্টা কৰিব লাগে। আনটো ভূমিকা হৈছে যে শ্ৰেণীকোঠাত অন্যান্য শিকাৰু শ্ৰেণীকোঠাত গ্ৰহণ কৰা বিভিন্ন কাৰ্যবিধি আৰু ক্ৰিয়াকলাপৰ মাজত মধ্যস্থতা স্থাপন কৰা। অৰ্থাৎ শিকাৰুজনে বা ছাত্ৰজনে কেৱল তেওঁৰ উদ্দেশ্য বা লক্ষ্য সম্পৰ্কে বা উদ্দেশ্য আৰু লক্ষ্যৰ মাজত তেওঁৰ মধ্যস্থতা স্থাপন কৰিবলৈ কৰিলেই নহ'ব, যে অন্যান্য শিকাৰু যিসকল তেওঁৰ লগত আহিছে বা অন্যান্য যিসকল শিকাৰু সেই ভাষাটো তেওঁৰ লগত শিকিবলৈ লৈছে সেই শিকাৰুসকলৰ লগতো তেওঁ মধ্যস্থতা স্থাপন কৰিব লাগে বা সম্পৰ্ক কৰিব লাগে। এতিয়া আহিছোঁ আমি যোগাযোগমূলক দৃষ্টিভংগীত নিৰ্দেশনামূলক সামগ্ৰীৰ প্ৰয়োগ। অৰ্থাৎ যোগাযোগমূলক দৃষ্টিভংগীৰে ভাষা এটা আহৰণ কৰিবলৈ যাওঁতে বা শিকাবলৈ যাওঁতে আমি কি কি ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰিব পাৰোঁ। আমি বিভিন্ন ধৰণৰ পাঠভিত্তিক নিৰ্দেশনামূলক সামগ্ৰী ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াতে আমি তিনিখন চিত্ৰ বা ছবি আমি দেখিছোঁ আৰু এই চিত্ৰখনৰ পৰা আমি দেখিলেই বুজিব পাৰোঁ যে ইয়াত দুটা ছাগলী, প্ৰথম ছবিখনত আমি দুটা ছাগলী দেখিছোঁ আৰু ছাগলী দুটাই ছাগলী এখন দলং, এখন ঠেক দলং পাৰ হোৱাৰ কাৰণে চেষ্টা কৰিছে। আৰু প্ৰথম ছবিখনৰ পৰা আমি বুজি পাইছোঁ যে ছাগলী দুজনী নিজৰ বোধ ক্ষমতাৰ যোগেদি এখন ঠেক দলং পাৰ হ'ব পাৰিছে। আৰু এই ছবি তিনিখনৰ যোগেদি আমি সুন্দৰ এটা ষ্টৰী বা গল্পৰ আমি ৰচনা কৰিব পাৰোঁ আৰু তাৰ জৰিয়তে আমি শিকাৰুসকলক মৌখিকভাৱে গল্পটো বৰ্ণনা কৰাৰ কাৰণে অনুপ্ৰাণিত কৰিব পাৰোঁ। আৰু আমি এই পদ্ধতিৰে বা যোগাযোগমূলক দৃষ্টিভংগীৰে আমি আন এটা নিৰ্দেশনাৰে আমি লক্ষ্য ভাষা এটা আয়ত্ত কৰিব পাৰোঁ। আমি দ্বিতীয় উদাহৰণত দেখিছোঁ যে তিনিটা বাক্যৰ ব্যৱহাৰ কৰা হৈছে আৰু মাজত গেপ ৰখা হৈছে। যে প্ৰথম বাক্যটোত পাইলটে ডেছ চলায়, পাইলটে ডেছ চলায়, অৰ্থাৎ পাইলটে আকাশীযান চলায়। ইয়াৰ উত্তৰ হিচাপে আমি আকাশীযান ৰাখিছোঁ। আৰু আমি ইয়াৰ পৰা এই বাক্যটোৰ পৰা এটা কথা বুজিব পাৰোঁ যে যিসকল লোকে বিমান চালনা কৰে বা বিমান চলায় তেওঁলোকক পাইলট বুলি কোৱা হয়। অৰ্থাৎ এই বাক্যটোৰ জৰিয়তে আমি দুটা কথা আমি জানিব পাৰিছোঁ, শিকাৰীসকলে জ্ঞান আয়ত্ত কৰিবলৈ সক্ষম হ'ব। প্ৰথম কথা হ'ল পাইলট আৰু দ্বিতীয় কথা হ'ল আকাশীযান। সেইদৰে ড্ৰাইভাৰে ড্ৰেছ চলায়, ড্ৰাইভাৰে মটৰ গাড়ী চলায়। অৰ্থাৎ যিসকল লোকে মটৰ গাড়ী চালনা কৰে তেওঁলোকক ড্ৰাইভাৰ বুলি কোৱা হয়। তৃতীয়তে গাৰোৱানে ড্ৰেছ চলায়, উত্তৰ হিচাপে গৰু গাড়ী, অৰ্থাৎ যিসকলে গৰু গাড়ী চলায় তেওঁলোকক গাৰোৱান বুলি কোৱা হয়। অৰ্থাৎ এনেধৰণৰ বাক্যৰ ব্যৱহাৰৰ যোগেদি আমি নতুন নতুন শব্দ আহৰণ কৰিব পাৰোঁ আৰু তাৰ ব্যৱহাৰ, অৰ্থাৎ পাইলট, এই পাইলট শব্দটো আমি কাৰ লগত ব্যৱহাৰ কৰিব পাৰোঁ বা ড্ৰাইভাৰ শব্দটো আমি কি পৰিস্থিতিত বা কেনেধৰণৰ পৰিস্থিতিত কোনবিলাক লোকৰ লগত আমি ব্যৱহাৰ কৰোঁ সেই সম্পৰ্কে জ্ঞান আহৰণ কৰিবলৈ সক্ষম হ'ম। তৃতীয় নিৰ্দেশনামূলক সামগ্ৰী হৈছে কাৰ্যভিত্তিক নিৰ্দেশনামূলক সামগ্ৰী। কাৰ্যভিত্তিক অৰ্থাৎ আমি কি কি কাৰ্যৰ জৰিয়তে লক্ষ্য ভাষা এটা আহৰণ কৰিব পাৰোঁ তাৰ নিৰ্দেশনামূলক সামগ্ৰীসমূহৰ জৰিয়তে আমি ভাষা এটা সুন্দৰভাৱে আয়ত্ত কৰিব পাৰোঁ। প্ৰথম কাৰ্যভিত্তিক নিৰ্দেশনা হৈছে অনুশীলন। অৰ্থাৎ ভাষা এটা আহৰণ কৰিবলৈ যাওঁতে তাৰ অন্তৰ্গত যিসমূহ উপাদান আমি বাৰে বাৰে অনুশীলনৰ যোগেদি আমি সেই বৈশিষ্ট্যসমূহ বা উপাদানসমূহ আহৰণ কৰিব পাৰোঁ। দ্বিতীয় সামগ্ৰী হৈছে ভাষাভিত্তিক খেল। অৰ্থাৎ কিছুমান খেলৰ জৰিয়তে আমি ভাষা এটা আহৰণ কৰিব পাৰোঁ। ধৰা হওক আমি পৰৱৰ্তী উদাহৰণলৈ আমি আগবাঢ়িছোঁ। ধৰা হওক যদি আমি চাওঁ এটা খেল হিচাপে লওঁ বা শ্ৰেণীকোঠাত এটা খেল হিচাপে আমি দ্বিতীয় অংশটো বা দ্বিতীয় উদাহৰণকেইটা আমি লওঁ, তেনেহ'লে আমি এই খেলটোৰ জৰিয়তে, অৰ্থাৎ শিক্ষকে যদি কৈ যায়, শিক্ষকে যদি ছাত্ৰসকলৰ লগত এই বাক্যসমূহ উপস্থাপন কৰে আৰু ছাত্ৰসকলক বা শিকাৰুসকলক তাৰ উত্তৰ দিবলৈ কয়, এই ধৰণৰ খেলৰ জৰিয়তে শিকাৰুসকলে সেই ভাষাটোৰ বিভিন্ন উপাদানসমূহ আয়ত্ত কৰিবলৈ সক্ষম হ'ব। তৃতীয়তে হৈছে সংকেতসূচক কাৰ্ড। অৰ্থাৎ কিছুমান সংকেতৰ জৰিয়তেও আমি ভাষা এটাৰ আহৰণ কৰিব পাৰোঁ। ধৰা হওক এটা সংকেত আমি লৈছোঁ যে পাইলট, পাইলট এই সংকেতটো লৈছোঁ,
শিক্ষকগৰাকীয়ে পাইলট বুলি কৈছে আৰু তাৰ জৰিয়তে পাইলট কি বা কি কৰে বা ক'ত কেনে পৰিস্থিতিত পাইলটৰ পাইলট শব্দটোৰ ব্যৱহাৰ হ'ব পাৰে সেই সম্পৰ্কে শিকাৰুসকলক ক'বলৈ বা মৌখিকভাৱে বৰ্ণনা দিবলৈ উৎসাহ যোগাব পাৰে। চতুৰ্থ সামগ্ৰী হৈছে দ্বৈত যোগাযোগৰ সুবিধাযুক্ত অনুশীলন সামগ্ৰী। দ্বৈত যোগাযোগ অৰ্থাৎ পেয়াৰ কমিউনিকেশ্যন। আমি জানো যে এটা শ্ৰেণীকোঠাত বিভিন্ন ধৰণৰ শিকাৰু থাকিব পাৰে বা বহু কেইজন শিকাৰু থাকিব পাৰে আৰু এই শিকাৰুসকলৰ মাজত দুজন শিকাৰুৰ মাজত একোটা গোট কৰি আৰু সেই শিকাৰুসকলৰ যোগেদি ভাষাটো আহৰণ কৰিবলৈ চেষ্টা কৰিব লাগে বা চেষ্টা কৰিব পাৰে আৰু এই ব্যৱস্থাটোৰ যোগেদি শিকাৰু দুজনৰ মাজত যোগাযোগ ব্যৱস্থা সুন্দৰভাৱে কৰিবলৈ সক্ষম হ'বলৈ চেষ্টা কৰিব পাৰে আৰু তাৰ যোগেদি সফলতা লাভ কৰিব পাৰে। তৃতীয় সামগ্ৰী হৈছে বাস্তৱভিত্তিক নিৰ্দেশনামূলক সামগ্ৰী। অৰ্থাৎ বাস্তৱভিত্তিক আমি আমাৰ জীৱনত কি কি ধৰণৰ সামগ্ৰী পাওঁ, আমাৰ দৈনন্দিন জীৱনত আমি কি কি সামগ্ৰীৰ ব্যৱহাৰ কৰিব পাৰোঁ আৰু সেই সামগ্ৰীসমূহৰ যোগেদিও আমি ভাষা এটা আয়ত্ত কৰিবলৈ সক্ষম হ'ব পাৰোঁ বা ভাষা এটা আহৰণ কৰিবলৈ যাওঁতে শ্ৰেণীকোঠাত সেই সামগ্ৰীসমূহৰ ব্যৱহাৰৰ যোগেদি আমি ভাষাটো আয়ত্ত কৰিবলৈ বা শিকিবলৈ চেষ্টা কৰিব পাৰোঁ। ইয়াৰ প্ৰথম সামগ্ৰী হৈছে যে লক্ষ্য ভাষাৰ অন্তৰ্গত বিভিন্ন চিহ্ন। আমি জানো যে ভাষাভেদে বিভিন্ন চিহ্নৰ ব্যৱহাৰ কৰা হয় আৰু সেই চিহ্নসমূহৰ অন্তৰ্গত একোটা অৰ্থ থাকে। আমি ইয়াৰ পিছতে আলোচনীৰ ব্যৱহাৰ কৰিব পাৰোঁ। সেই ভাষাটোৰ অন্তৰ্গত বা লক্ষ্য ভাষাৰ অন্তৰ্গত বিভিন্ন সাহিত্যৰ আলোচনী আমি লক্ষ্য ভাষাটো আহৰণ কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰোঁ। আমি বিজ্ঞাপনসমূহ আহৰণ কৰিব পাৰোঁ বা বিজ্ঞাপনসমূহৰ যোগেদি লক্ষ্য ভাষাটো আহৰণৰ চেষ্টা কৰিব পাৰোঁ। আমি বাতৰি কাকতৰো ব্যৱহাৰ কৰিব পাৰোঁ, শ্ৰেণীকোঠাত লক্ষ্য ভাষাটোৰ ৰচিত বা লক্ষ্য ভাষাটোৰ যোগেদি প্ৰচাৰিত বিভিন্ন বাতৰিৰ যোগেদি লক্ষ্য ভাষাৰ বিভিন্ন উপাদানসমূহ আহৰণ কৰিব পাৰোঁ। তাৰপিছতে আমি শ্ৰেণীকোঠাত বিভিন্ন ধৰণৰ ছবি ব্যৱহাৰ কৰিব পাৰোঁ, মানচিত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ বা বিভিন্ন ধৰণৰ তালিকাৰো ব্যৱহাৰ কৰিব পাৰোঁ। যোগাযোগমূলক দৃষ্টিভংগী সম্পৰ্কে অতি সংক্ষেপে আপোনালোকলৈ মই ইমানখিনি আগবঢ়ালোঁ। আমাৰ ধাৰণা এই আলোচনাটোৰ যোগেদি আপোনালোকে যোগাযোগমূলক দৃষ্টিভংগী সম্পৰ্কে কিছু জ্ঞান আয়ত্ত কৰিবলৈ সক্ষম হ'ব। ধন্যবাদ।